অঙ্গীকার ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰম' বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰম'ত বাৰু আমি কি দেখিবলৈ পাইছোঁ, আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰম'ৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ, আদ্যাই পুলিচজনৰ আগত কৈ আছিলে আজি ছোৱালীকেইজনীক একো বাধা বিঘিনি নোহোৱাকৈ কৰ্টত হাজিৰ কৰাব লাগিব। তেতিয়া দাসে মাত দিছে, আপুনি টেনচন নল'ব মেডাম, মই দায়িত্ব লৈছোঁ, সিহঁতৰ একো হ'বলৈ নিদিওঁ। তাৰপিছতে আমি প্ৰম'ত দেখিবলৈ পাইছোঁ, মৃন্ময় পিংকীৰ আগত কৈ আছে, ডাঙৰ কাম এটা পাম ৰ'বা, তাৰপিছত চাবা টকাই টকা আহিব। তেতিয়া পিংকী মাত দিছে, জানো বহুত দিনৰ পৰা শুনিহে আছোঁ, পোৱাগৈ হ'লে নাই। তাৰপিছতে আমি প্ৰম'ত দেখিবলৈ পাইছোঁ, আদ্যাক ল'ৰাজনে ফোন কৰি কৈ আছিলে, মেডাম আপুনি অলপ বাহিৰ ওলাই আহকচোন, বহুত ডাঙৰ কথা আছে, মই গেটৰ ওচৰতে ৰখি আছোঁ। তেতিয়া আদ্যাই মাত দিছে, কি এতিয়া গেটত আছে? চব অনুবান্ধৱীসকল, আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অংগীকাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনো টিপি দিবলৈ নাপাহৰিব।